Hello everyone, welcome back to my YouTube channel, Nitul Das. আৰু আজি Sunday হয়, actually এটা short ride গৈ আছো, ইমান shortও নহয় আৰু ইমান লংও নহয়, ইমান shortও নহয়, ইমান লংও নহয় আৰু just এটা ভিডিও মানে Saturday টো এতিয়া দি আছো, নেট অলপ মানে কম পাই আছে, গৈ আছে বাৰু, হেতু চাব আৰু তেতিয়ালৈকে মই এতিয়া Sunday ride টো মাৰি আহো আৰু আগত আছে ধ্ৰুব, তাক লৈ লও আৰু কোন কোন যায় দেখুৱাই আছো এতিয়া মানে আমাৰ এইখিনিৰ পৰা ধ্ৰুব আৰু মই সো আমি বলক এতিয়া ভিডিওটো একেলগে আৰম্ভ কৰো আৰু ইয়া ধ্ৰুব বহুত দিনৰ মূৰত একেলগে ব্ৰো হাই বল ওকে ওলাই দিলো দুয়োটাই আৰু ক'ত গৈ আছো লাহেকে কৈ আছো এতিয়া নকওঁ মানে মোৰ লাষ্টতহে কওঁ ভিডিঅ'টোৰ আৰু এতিয়া আমি ল'ব লাগিব লেফ্ট টাৰ্ণ বহুত দিনৰ মূৰত এনেকৈ ওলাইছোঁ Sunday ইয়াহু আজি ফলাফলি কিছু হ'ব চাগে চ' অ'কে গাইজ মানে বহুখিনি ৰেডি হ'ল আলবাৰীত অলপ টাইম ৰখিলোঁ আৰু এতিয়া গৈ আছোঁ এই গৰু ৰাস্তাত কেৱল গৰু মাথো গৰু আৰু আজি আমি 4জন গৈ আছোঁ ধ্ৰুব RC 200 থুলুংগা R15 V3 আৰু তাৰ লগত বিলিয়ন এজন আছে আৰু মই তো গৈ থাকোঁ বেছি মানুহ হ'লেও ভাল নালাগে সেইকাৰণে ক'লোঁ বেছি ল'ব নালাগে আৰু আগত ধ্ৰুব গৈ আছে মাজত থুলুঙা আৰু পিছত মই তো এতিয়া গৈ থাকোঁ আৰু ফিল্ডটো নাই ফিল্ডটো বাকমাতাত ভৰাম এইখিনিয়ে আৰু এই গাঁৱলীয়া মানে ৰাস্তা সিমান এটা ঠিক নহয় মই কালিও তেনেকুৱা অৱস্থাত পৰিছোঁ গাড়ীৰ অৱস্থা নাই থোৱাও নাই আৰু জাষ্ট মোৰ কালিৰ ব্লগটো আপলোড হ'ল প্লিজ শ্বেয়াৰ কৰিব যিমানখিনি পাৰে ছাবস্ক্ৰাইব কৰি দিব যদি নতুনকৈ চাই আছে আগতীয়াকৈ কৈ দিলোঁ আৰু এতিয়া যাই থাকোঁ ফিল্ডটো ভৰাই ল'ম আৰু লগ পাই আছোঁ অলপ পিছত থাকোঁতে গিয়াৰ লিভাৰডাল ছিঙি থাকিল পাৰিবি না লগাবা এই আগত মেকানিক আছে অ'কে ঠিক কৰিলোঁ আৰু কি হয় চাওঁ তো অলৰাইট গাইজ আৰু আহি পালোঁ বাকমাৰা পাৰ হৈ মানে ভূটান ৰোডত আছোঁ এতিয়া আৰু অলপ আগত চিমলা পাম আৰু শিলবাৰী এৰি আহিলোঁ এইপিনে আছে গোটেইবোৰ দেখুৱাই আছোঁ মানে ফোনত বিজি কাবাই মানে কোনোবাই ব্লগ বনাই আছে কোনোবাই ফোনত বিজি চ' ইয়াত এটা ষ্টৰি দিলোঁ সেইকাৰণে ৰখিছিলোঁ আৰু কি আৰু আগবাঢ়ি থাকোঁ নে কি কয় আৰু এইপিনে সেই চবফালে বৰ্তমান এটাই দৃশ্য গাঁৱত এইবোৰ চ' এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আৰু গৈ থাকোঁ আমাৰ ডেষ্টিনেশ্যনলৈকে চ' বলক That's the only way I know, feeling low, about to blow back up. Here I'll never let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let you in. Easier to break it off best friends. I don't really understand myself. I don't really understand, need help. I don't wanna be left on the shelf. Couldn't even hear me if I yelled. গাইজ মানে লক্ষী বাজাৰ পাৰ হৈ আহিলোঁ কিন্তু মানে যোনটো ঠাইত কৈছিল এইপিনে নহয় চাগে এইপিনেতো নামলাংহে পাম মানে কি বা কৰিছে ইয়ে জানে আৰু ফালি আছে ঠিকে পানী ফাৰ্ষ্ট টাইম আজি বেছি এনেকৈ বহুত দিন ফালা নাছিলোঁ ইহঁতৰ পালাত কৰি যে ফালিব লগা হৈছে চালা আৰু গৈ ক'ত আছে এইটো নাজানো নে নামলাং যাব নেকি মানে ক'ত যাওঁ বুলি কৈ ক'ত লৈ আহিলে এই দেখা যাওক কি হয় যিহেতু ওলাই আহিছোঁৱে নোযোৱাকৈ থাকিব নোৱাৰোঁ এতিয়া আৰু কি কৰিম এতিয়া দেখা যাব আমাৰ দাৰুবজিতে বা ক'ত লৈ যায়
এইপিনেতে যাব চাগে আগতে মানে নামলাঙত যাব সেইটোৱে কেছ নেকি আচ্ছা এইপিনে লোৱা ৰাইট টাৰ্ণ এইপিনে যদি চিধা যায় নামলাং পাব আজি নাযাওঁ আগতে আহিছোঁ বহুতবাৰ আৰু পাহাৰ অলিয়ে আছে আৰু এনেও ভিতৰত সোমাব নিদিয়ে এইপিনে গোলাগাঁও নেকি এইখিনি গোলাগাঁৱতে যাব লাগিব ৰাস্তা ভাল হৈছে বঢ়িয়া হৈছে মানে এইপিনে মই ভালকৈ চিনি নাপাওঁ এই মচলপুৰ মানে কি সেইপিনেৰে চিনি পাওঁ মচলপুৰ হৈ এইপিনেৰে চাগে ওচৰ হ'ব আৰু এতিয়া গৈ থাকোঁ আৰু গাঁৱৰ পৰিৱেশ বিৰাট ধুনীয়া মজাকৈ আৰাম পাইছে আজি ক'ব নালাগে আৰু এই মোৰো মানে কেমেৰাত এই লগাই দিয়ে পানী আৰু এইখনৰ এই নাই মটকাটো এই তলৰ ফুটা মানে কি তলৰটো লগাই থোৱাৰ কাৰণেহে নহ'লে ইয়াৰ বেগ দিছে আধা আধি এতিয়া গৈ থাকোঁ বেছি দেৰি নকৰোঁ আৰু চানডে ফানডে হয়নে নহয় চাওক ভিউ কি মজা কেমেৰাত আহিছেনে নাই নাজানো কিন্তু মোৰ চকুৰে যি দেখিছোঁ পূৰা মজা দেখিছোঁ আৰু মোৰ চকুৰে যি দেখিছোঁ পূৰা মজা দেখিছোঁ চাওকচোন কি মজা লাগি আছে এতিয়া ইয়াত ভাল লাগিব চাগে আজি আৰু যিমানখিনি পাৰোঁ আপোনালোকক ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিম এইটো ৰাস্তা ইফালে মই ডেজিমাই যাই আছোঁ যাই আছোঁ ধ্ৰুৱ কোনফালেদি যায় বুলব লাগিব ট্ৰেকিং কৰিব লাগিবতো ট্ৰেকিং কৰিব লাগিব অলপ এতিয়া বাইকটো থ'ব লাগিব আমিও ফাৰ্ষ্ট টাইম আহিছোঁ আজি বাইকখন থ'ব লাগিব নেকি থেলেংগা ক'ত নিয়া বাইক ক'ত নিব পাৰবি এই ইয়াকো দিলচোন এই ইয়াকো দেখ বাদ বাইক নিব পাৰি না ৱাটাৰ ক্ৰচিং এটা পালোঁ আৰু আছে চাগে মানে ৰাস্তাটোতো দেখিছে কেনেকুৱা আৰু শুনিছোঁ অলপ ট্ৰেকিং কৰিব লাগিব কিন্তু কি হয় নাজানো এই ভিউ মজা কিন্তু ভিউ হ'লে কাম হ'ব কিন্তু কষ্টটো কৰিবই লাগিব ন क्या नजारा है बे वाटर क्रॉसिंग हुदा एकदम पानी पानी एकदम বাইকখন নিনিয়ালে ভাল হ'ব নেকি মোৰ মতে এইখিনি পাৰ হৈ লওঁ তাৰপিছত লগ পাই আছোঁ Yeah, everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's vacant now. Yeah, she hates me now, I made mistakes but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone, that's the only way I know. Feeling low, about to blow back up. Here I won't ever let the doubt creep in. Gotta pop a couple more. So, okay. আৰু এই পিনে চাওক মজা অলপমান হাল্লাটো কম কৰ মানে মজা ভিউ এইপিনে আছে ৱাটাৰফলটো আমি চাগে নাযাম মানে বাইককেইখন এইপিনে লৈ আহিলোঁ আৰু বাইকখন এইখন এনেকৈ এৰি যাব ইচ্ছা নাই ৱাটাৰফলটো অলপ দূৰত আছে চাগে নাযাম এইপিনে যাই আছে বহুতো মানুহ কিন্তু আমি ইয়াতে অলপ গা চা বা গাত ধুনে নুধো ঠিক নাই আৰু এইবিলাক চাওক এইবিলাকো দেখুৱাই আছোঁ বেক কেমেৰাৰে ভালকৈ চাওক দেখুৱাই আছোঁ ভালকৈ চাই থাকক
first time we met, never really knowing who we are. Slept in the lake on stars we fed, 'cause we're the most unique young heart. But I'm a reckless dreamer always. You know, you never let my madness fade. I know we're getting old, getting old. But I love you just like before. Getting old, getting old. But I love you from the depth of my core. The scenes. So এইটো দেখা পাইছে চিনেমেটিক শ্বটৰ ষ্টাইল এই চালা চিনেমেটিক লৈ আছে বেলেগ একো কৰা নাই No, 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 no. ব্ৰ আৰু এইটো চলুংগা ভাই আহি কেনেকুৱা লাগিছে খাই বঢ়িয়া বঢ়িয়া ক'বাই নালাগে আৰু বঢ়িয়া মানে বঢ়িয়া ক'ব নালাগে আৰু এইপিনে খাই নামটো জিমচুমা বসুমতাৰী ভালকে কোৱা জিমচুমা বসুমতাৰী জিমচুমা বসুমতাৰী তো আমি চাৰিজনে আহিছিলোঁ আৰু ধ্ৰুৱকটো চিনি পায়ে মানে ৰাস্তা গোটেইখিনি ধোৱা হৈ গ'ল এতিয়া এইপিনে মানে আমি যেতিয়া আহিছিলোঁ ৰাতিপুৱাই তেতিয়া মানুহ নাছিলে এতিয়া এইপিনে চবফালে মানুহ আৰু এতিয়া ইয়াৰ পৰা ওলাম আৰু দেখা পাব আৰু এইপিনে ইহঁতৰ গা ধোৱা হোৱাই নাই গা ধোৱা হোৱা নাই আহিলে আহিব পাৰে মজা ঠাই আৰু ৱাটাৰফলটোলৈকে আমি যোৱা নাই ৱাটাৰফলটো আছে মানে ইয়াৰ মানুহে কোৱা মতে 5 কিলোমিটাৰমান হ'ব ইয়াৰ পৰা তো বাইক চাইক ইয়াত থৈ যাব ৰিক্স লোৱা নাই আৰু যিহেতু পাৰ্কিঙৰ একো ব্যৱস্থা নাই সেইকাৰণে আৰু বস্তুটো মানে এইখন আছে বাক্সা ডিষ্ট্ৰিক্টতে হয় আৰু নামলাং ছাইডৰ পৰা এইপিনেৰে সোমাই আহিলে পাই যাব বেছি দূৰ নহয় এইখিনি আৰু এতিয়া ইয়াৰ পৰা ওলাওঁ আৰু চাই থাকক অ'কে তো ইয়াৰ পৰা ওলাম আৰু এইফালে ভিক্টৰী ইফালে RC200 তো এটা এক্সজষ্ট নোট শুনি লওক ৰেডি না ৰেডি মানে তাৰ পৰা কেতিয়াবাই ওলালোঁ আৰু মানে আমাৰ ব্ৰেকফাষ্ট আছিলে ব্ৰেকফাষ্ট ৰাইড মানে কি এইটো আমাৰ ব্ৰেকফাষ্ট ৰাইড আছিলে কিন্তু নহ'ল মানে আৰু কি আমি লাঞ্চটোৱে কৰি দিলোঁ তো এতিয়া ভিডিঅ'টো ইয়াতে শেষ কৰোঁ সিহঁত আগত গৈ আছে আৰু সুন্দৰ পৰিৱেশৰ পৰা ভিডিঅ'টো শেষ কৰোঁ মানে পাহৰিছিলে ভিডিঅ'টো শেষ কৰিব লাগে খোৱা দোৱা কৰোঁতে দেৰি হৈ গ'ল এতিয়া 4টা বাজি গ'ল তো এতিয়া সোনকালে ঘৰত যাব লাগে আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ কিবা যদি ভুল হয় কমেণ্ট কৰি মোক জনাই দিব আৰু এনেকুৱা নতুন ভিডিঅ' সদায় পাই থাকিব সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু সদায় নিচিনাকৈ কষ্ট মই কৰি যাম আপোনালোকে মোক মৰম দিব আৰু আজিলৈকে বাই বাই